নমস্কাৰ। আজি ভিডিঅ'ত আলোচনা কৰিম ইণ্ডিয়ান হিষ্ট্ৰীৰ কেইটামান অতি ইম্পৰ্টেণ্ট কুৱেশ্যন, গতিকে ভিডিঅ'টো শেষলৈকে চাব। যিকোনো ষ্টেট এক্সামৰ কাৰণে এইবোৰ অতি ইম্পৰ্টেণ্ট। কুৱেশ্যন নম্বৰ 1, আৰ্যসকলৰ প্ৰথম কেতিয়া ভাৰতলৈ আগমন ঘটে? খ্ৰীষ্টপূৰ্ব 1500 মানত। কুৱেশ্যন নম্বৰ 2, আৰ্যসকল ভাৰতলৈ আহি প্ৰথম ক'ত আশ্ৰয় লৈছিল? পঞ্জাৱত। গতিকে আৰ্যসকলৰ প্ৰথম কেতিয়া ভাৰতলৈ আগমন ঘটে? 1500 মানত। আৰু আৰ্যসকল ভাৰতলৈ আহি প্ৰথমে ক'ত আশ্ৰয় লৈছিল? পঞ্জাৱত। কুৱেশ্যন নম্বৰ 3, ভাৰতীয়সকলক হিন্দু বুলি প্ৰথমে কোনে কৈছিল? আৰবিয়ানসকলে। গতিকে ভাৰতীয়সকলক হিন্দু বুলি প্ৰথমে কৈছিল আৰবিয়ানসকলে। আৰ্যসকলৰ জীৱনৰ বিষয়ে কি বেদত জানিব পাৰি? এইটো আপোনালোকে নিশ্চয় জানে, এইটো ঋগবেদ। ঋগবেদত আৰ্যসকলৰ জীৱনৰ বিষয়ে জানিব পাৰি। কুৱেশ্যন নম্বৰ 5, হিউৱেন চাঙে কেতিয়া ভাৰত ভ্ৰমণ কৰিছিল? হৰ্ষবৰ্ধনৰ ৰাজত্বকালত, প্ৰায় 375 খ্ৰীষ্টাব্দত। গতিকে ইয়াত দুটা কুৱেশ্যন হ'ব পাৰে, হিউৱেন চাঙে কেতিয়া ভাৰত ভ্ৰমণ কৰিছিল? 375 খ্ৰীষ্টাব্দ। আৰু কাৰ ৰাজত্বকালত? হৰ্ষবৰ্ধনৰ ৰাজত্বকালত হিউৱেন চাঙে ভাৰত ভ্ৰমণ কৰিছিল। আপোনালোকে যদি ভিডিঅ'টোৰ পৰা অলপো উপকৃত হৈছোঁ বুলি ভাবে, তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। কুৱেশ্যন নম্বৰ 6, গৌতম বুদ্ধই ক'ত শেষ নিশ্বাস ত্যাগ কৰিছিল? কাশী নগৰত। গৌতম বুদ্ধই কাশী নগৰত শেষ নিশ্বাস ত্যাগ কৰিছিল। কুৱেশ্যন নম্বৰ 7, কৌটিল্যই ৰচনা কৰা বিখ্যাত গ্ৰন্থখনৰ নাম কি আছিল? অৰ্থশাস্ত্ৰ। কৌটিল্যই ৰচনা কৰা বিখ্যাত গ্ৰন্থখনৰ নাম হৈছে অৰ্থশাস্ত্ৰ। কুৱেশ্যন নম্বৰ 8, আলেকজেণ্ডাৰে কেতিয়া ভাৰত আক্ৰমণ কৰিছিল? খ্ৰীষ্টপূৰ্ব 327-26 চনত। আলেকজেণ্ডাৰে কেতিয়া ভাৰত আক্ৰমণ কৰিছিল? খ্ৰীষ্টপূৰ্ব 327-26 চনত। কুৱেশ্যন নম্বৰ 9, মৌৰ্য বংশৰ প্ৰতিষ্ঠাতা কোন? চন্দ্ৰগুপ্ত। মৌৰ্য বংশৰ প্ৰতিষ্ঠাতা হৈছে চন্দ্ৰগুপ্ত। আপোনালোকে যদি মোৰ চেনেলটোত প্ৰথম আহিছে, তেতিয়াহ'লে পিছৰ ভিডিঅ' মোৰ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল বটনটো ক্লিক কৰি ৰাখিব। গ্ৰীক পৰিব্ৰাজক মেগাষ্টানিছে কেতিয়া ভাৰতলৈ আহিছিল? গতিকে গ্ৰীক পৰিব্ৰাজক মেগাষ্টানিছ কেতিয়া ভাৰতলৈ আহিছিল? চন্দ্ৰগুপ্ত মৌৰ্যৰ ৰাজত্বকালত। গতিকে গ্ৰীক পৰিব্ৰাজক মেগাষ্টানিছ ভাৰতলৈ আহিছিল চন্দ্ৰগুপ্ত মৌৰ্যৰ ৰাজত্বকালত। আৰু মৌৰ্য বংশৰ প্ৰতিষ্ঠাতা হৈছে চন্দ্ৰগুপ্ত।